গুড মৰ্ণিং ফ্ৰেণ্ডছ, গুড মৰ্ণিং হৈ থকা নাই, দুপৰীয়াই হ'ল এতিয়া। আৰু মোৰ চেহেৰা দেখি আপোনালোকে গম পাইছেগৈ মোৰ গা অৱস্থা কেনেকুৱা। যদিও মই ৰিকভাৰ কৰিছোঁ কিন্তু অলপ অলপ উইকনেছ আছে এতিয়াও। আৰু আজি মই ফেব্ৰিক আনিবলৈ যোৱা কথা আছিলে ৰাতিপুৱা, কিন্তু যেতিয়া আপোনাক বডিক মানে ৰেষ্ট লাগে নহয়, বডিয়ে যিকোনো ৱেইট আপোনাক মানে ৰেষ্ট দিয়াই দিয়ে। চ' মই ৰাতিপুৱা এজ ইউজুৱেল বহুত জল্দি উঠিলোঁ, কাৰণ পক্ষী স্কুল আছিলে আজি, তাই আজি কম্পিউটাৰ প্ৰেক্টিকেলো আছিলে, চ' তাইক স্কুল পঠাবই লাগিব। চ' ৰাতিপুৱা গোটেই ৰাতিটো মই কাহি শুব পৰা নাই। তাৰপিছত মাজে মাজে কেইবাবাৰো উঠি গৰম পানী গাৰ্গল কৰিব লগা হৈছে। তাৰপিছত কিন্তু ৰাতিপুৱা তাইক স্কুল পঠাব লাগিব বুলি মই উঠি দিলোঁ, কিন্তু গাটো ভাল লাগি থকা নাছিলে। তাৰ উপৰি মোৰ স্লিপ ডিস্ক আৰু স্পণ্ডেলাইটিছ দুটাই প্ৰব্লেম আছে, আৰু যেতিয়া হ'ব নালাগে নহয় তেতিয়াই হয়। এনে ঠিকেই থাকে, মই ষ্ট্ৰেচিং কৰি থাকোঁ, এক্সাৰচাইজ কৰি থাকোঁ, তো ঠিকেই থাকে। কিন্তু ছানডে পৰা ক'ব নোৱাৰোঁ কিহৰ পৰা লাগিলে, মোৰ চুলি মই ঝাৰু দিওঁতে লাগিলে এনে কিবা এটা কৰোঁতে মোৰ পাক লাগিলে। চ' গোটেই ৰাইট ছাইডটো মোৰ বিষ, ইনক্লুডিং মানে এই হাতৰ মানে হাত সোঁ হাতৰ মই এইখন এলব'টো এনেকৈ ঘূৰাব পৰা নাই, মানে হাতখন দাঙিব পৰা নাই, ইমান বেছি বিষ। চ' তেনেকৈয়ে ভলিনী চলিনী লগাই মই উঠি তাইক বোলো স্কুল পঠাই লওঁ। তাৰপিছতে স্কুল পঠোৱাৰ পিছতে মই ফেব্ৰিক আনিবলৈ যোৱা কথা আছিলে মা মলিনা অহাৰ পিছত। চৰি, তাইক স্কুল পঠাই, হাজবেণ্ডক অফিচ পঠাই মই বোলো মলিনা অহালৈকে মই অলপমান গৰম পানী বেগটো লৈ পেলাই অলপ ৰেষ্ট লৈ লওঁ সেনেকৈ বুলি বিচনাত মই আহিলোঁ। আৰু একদম 10:30 মানলৈকে মই শুইছোঁ, মানে একদম মোৰ শ্লিপ কমপ্লিট হৈছে, টোপনি কমপ্লিট হৈছে। আৰু একচুৱেলি মই বহুত বেছি ভাগৰি আছিলোঁ, মোৰ বডিটোৱে মোক ছিগনেল দি আছে যে মানে তোমাৰ ভাগৰ লাগি আছে, ইউ নিড টু টেক ৰেষ্ট। তাৰপিছত থেংকফুলি মই এতিয়া ৰেষ্ট লৈ পেলাই এতিয়া গা চা ধুই আহিছোঁ, এতিয়া মোৰ অলপমান ফ্ৰেছ লাগিছে। কিন্তু এতিয়া ফেব্ৰিক আনিবলৈ যাবলৈ টাইম নাই, কাৰণ 1:30 পক্ষীৰ ছুটি হ'ব, তাইক আনিব যাব লাগিব। চ' ইমান কম টাইমত মই গৈ আহিব নোৱাৰিম, প্লাছ এইটো হাত বিষ লৈ পেলাই মই ড্ৰাইভিং কৰিবও বিচৰা নাই। চ' মাজে মাজে মোৰ এনেকৈ বিষায়, তো মই সেনেকৈ গৰম পানীৰ বেগ লৈ পেলাই অলপ বিষটো ভাল কৰি আকৌ ষ্ট্ৰেচিং আৰম্ভ কৰি দিলে বিষটো ঠিক হৈ যায়। চ' সেইকাৰণে খুব বেছি এতিয়া এক্সাৰ্ট কৰিবলৈ বিচৰা নাই। ফেব্ৰিকখিনি মই কাইলৈ আনিমগৈ, আৰু কাইলৈ আনি পেলাই তাৰ কাম আৰম্ভ কৰিম। এনেও আজি মই ফেব্ৰিক আনিলেও মই ষ্টিচিং কৰিব নোৱাৰোঁ, কাৰণ মোৰ ফুল পেইন হৈ আছে। তো মই ভাবিছোঁ আজি নিজকে অলপমান ৰেষ্ট দিওঁ, কাৰণ ষ্টিচিং কৰি থাকিলে তেতিয়াও অলপমান এক্সাৰ্ট হয়। চ' সেইকাৰণে আজি তেনেকৈ একো নকৰোঁ, আজি ৰেষ্টেই ল'ম, গোটেই দিনটো আজি ৰেষ্ট লোৱাই কথা আছে। কিমানখিনিলৈকে এতিয়া পাৰোঁ নাজানো, কাৰণ মই কাম নকৰাকৈ থাকিব নোৱাৰোঁ। চ' কিবা এটা খুচখুচীয়া কিবা কাম কৰিব লাগিব। আৰু বাকীখিনি মলি আহিছে দুপৰীয়া, একচুৱেলি মই ৰাতিপুৱাতে দুপৰীয়া কাৰণেও অলপমান আগবঢ়াই থ'লোঁ, বাকীখিনি তাই কৰি টিফিন চিফিন দিলে। তাৰপিছত ৰাতি আকৌ ময়ে বনাব লাগিব ৰাতিৰখিনি, সেই তেতিয়ালৈকে হ'পফুলি মই অকণমান ৰেষ্ট লৈ ভাল পাম। তাৰপিছত আৰু এটা মনটো খুব ভাল লাগি আছে, মোৰ ৰিচেণ্টলি 700 ছাবস্ক্ৰাইবাৰ পূৰা হৈছে। মইতো 200 ছাবস্ক্ৰাইবাৰ পূৰা হওঁতে মোৰ বহুত বেছি ভাল লাগি আছিলে, কাৰণ এজন ইউটিউবাৰৰ কাৰণে এজন ছাবস্ক্ৰাইবাৰৰ ভেলিউ বহুত বেছি থাকে, আৰু যোনে ইউটিউব কৰে তেওঁ বুজি পায়। চ' 700 ইজ এ ভেৰি বিগ নাম্বাৰ সেই হিচাপত, নহয় জানো? এজন ছাবস্ক্ৰাইবাৰ বাঢ়িলে যদি আমাৰ বহুত হেপিনেছ হয়, 700 বাঢ়িলে বহুত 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 বেছিয়ে হ'ব। আৰু মই সেইকাৰণে আপোনালোকক ধন্যবাদ জনাব বিচাৰিছোঁ যে আপোনালোকৰ মৰমৰ কাৰণে ইমানখিনিলৈকে আগবাঢ়িব পাৰিছোঁ। যিহেতু ইউটিউব আৰম্ভ কৰোঁতে ইউটিউবৰ বিষয়ে একো জনা নাছিলোঁ, বহুতখিনি গণ্ডগোলেৰে আৰম্ভ কৰা নিচিনা হ'ল। মানে ইউটিউবত যোনে আহে প্ৰথম প্ৰথম বহুতে বহুত বস্তু নাজানে, কৰোঁতে কৰোঁতে শিকে। আৰু অকল ইউটিউব বুলিয়েই নহয়, চব বস্তুৱে কৰোঁতে কৰোঁতে শিকা যায় এক্সপিৰিয়েঞ্চবিলাক। চ' এতিয়াও মই নতুন ইউটিউবাৰে হয়, এতিয়াও মই বহুত বস্তু শিকিয়ে আছোঁ। আৰু সবতে বেছি ভাল লাগে যেতিয়া আপোনালোকে কমেণ্ট কৰে, আপোনালোকৰ কমেণ্টৰ থ্ৰুদি আপোনালোকৰ চেনেলবোৰ মই চাব পাওঁ। তাৰে মাজত কিছুমান নতুন ইউটিউবাৰ আপোনালোকৰ চেনেলবিলাক মই চাওঁ, তাৰ পৰা বহুত বস্তু শিকোঁ। হয় কেতিয়াবা চাগে মই আপোনালোকৰ চেনেলত কমেণ্ট কৰিব নোৱাৰোঁ, কেতিয়াবা কি হয় ভিডিঅ'টো চাই আছোঁ আধাতে কিবা কাম আহি গ'ল, কমেণ্ট কৰিব থাকি যায়। প্ৰায়খিনি কমেণ্ট কৰোঁ মই, কিন্তু চাওঁ, নিশ্চয় চাওঁ যোনে মোৰ চেনেলত কমেণ্ট।
So, June mo channel comment kore je mo channel to saba, moi teo channel bilaku sao aru moi bhalo pao. Karon ejon dangor YouTuber to ami sobe sao YouTube channel bilak. Kintu teolukor channelot already audience ase no hai jano to teoluke jenekwai content video lele audience teolukok sabo e kintu নতুন ইউটিউবাৰ যিবিলাকে কন্টেন্ট ক্ৰিয়েট কৰে তেওঁলোকৰ পৰা শিকিবলগীয়া বহুত থাকে কোনটো ভিডিঅ' কাৰ্ডটো কেনেকৈ চলি গৈছে কোনেও নাজানে সো হেবিলাক হিকু আৰু বহুতে মোক কমেন্ট কৰি বহুত বহুত ভাল ভাল কথাও কয় বা এনেকৈ কৰিবা বা তেনেকৈ কৰিবা সো মই এটা মানে ইউটিউবৰ এটা ফেমিলি মোৰ বনি যোৱা নিচিনা লাগিছে বহুতবোৰ মানুহ চিনাকি হৈ গৈছে বহুত মানুহৰ লগত ভাৰ্চুৱেল চিনাকি আৰু খুব ভাল লাগে এনেকুৱা নালাগে যে আমি লগ নাই পোৱা এনেকুৱা লাগে যে চিনিয়ে পাওঁ নেকি চ' এইটো এটা ডিফাৰেণ্ট কাইণ্ড অফ ফেমিলি ডিফাৰেণ্ট কাইণ্ড অফ ফ্ৰেণ্ডছ আৰু মোৰ বহুতবিলাক ইয়াং হেৰি আছে অডিয়েঞ্চ আছে বহুত ইয়াং মানে টাউনশ্বিপৰ ভিতৰতো আছে চ' মই যেতিয়া বাহিৰত ওলাই যাওঁ আণ্টি আপুনি ইউটিউব কৰে ন আণ্টি আপোনাৰ ইউটিউবৰ চেনেল আছে মোৰ বিৰাটেই বেছি ভাল লাগে তেতিয়া আগতে মই যেতিয়া বেংকত চাকৰি কৰিছিলোঁ চ' মানে মোক এজ এ বেংকাৰ চিনি পাইছিলে আৰু যেতিয়াই মই বাহিৰত যাওঁ অকল বেংকৰ কথা দেই মই মানে ন' অফেন্স প্লিজ বাট যেতিয়া মই বাহিৰত কাৰোবাক লগ পাওঁ এই বাইদেউ এইটো বাইদেউ মোৰ একাউণ্টত এইটো প্ৰব্লেম আছে বাইদেউ মোৰ হেৰি আছে চ' সেনেধৰণে মোক অকল এটা এজ গ্ৰুপৰ মানুহে চিনি পাইছিলে পাৰ্টিকুলাৰ এটা মানে এজ গ্ৰুপৰ পিছৰ মানুহখিনিয়ে চিনি পাইছিলে আৰু চিনি পোৱা কাৰণটো আছিলে যে মই এগৰাকী বেংকাৰ কিন্তু যেতিয়া মই বেংকত চাকৰি কৰিছোঁ তেতিয়াও মই বহুত লেছ পপুলাৰ নহয় বহুত বেছিয়ে পপুলাৰ আছিলোঁ আৰু বহুত মানুহে মোক চিনি পায় ওলাই যোৱাৰ লগে লগে মোৰ নিজৰে চেলিব্ৰিটিৰ নিচিনা লাগে ইজনীও চিনি পায় বেংকৰ বাইদেউ বেংকৰ বাইদেউ কিন্তু এতিয়া যোনটো মোৰ নতুন কি কওঁ নতুন চিনাকি এটা হৈছে এজ এ ইউটিউবাৰ যেতিয়া ওলাই যাওঁ তেতিয়া এই ইয়াং যোনখিনি ল'ৰা ছোৱালী তেওঁলোকে মোক চিনি পায় আৰু এটা ইয়াং এজ গ্ৰুপৰ লগত চিনাকি হৈ গৈছে মোৰ বহুত ভাল লাগে বহুত মোৰ তাত অডিয়েঞ্চ আছে যিবিলাক নেকি নিজৰ আৰ্লি এতিয়া টিনছত আছে নহ'লে বা আৰ্লি টুৱেণ্টিজত আছে চ' সেই স্ক'পটো মোক ইউটিউবেহে দিছে আদাৰৱাইজটো মই ক'ত ওলাই গ'লোহেঁতেন তেনেকুৱা ফ্ৰেণ্ডছ বনাবৰ কাৰণে মোৰ যোনখিনি ফ্ৰেণ্ডছ আছে মোৰ কণ্টেম্পৰেৰীয়ে আছে চ' ভাল লাগে যেতিয়া সৰু সৰু ল'ৰা ছোৱালীবোৰে ভিডিঅ'জবোৰ চাই কয় আটি আপোনাৰ ভিডিঅ' চাওঁ ভাল লাগে আপুনি ইউটিউবত ওলাই ন এনেকুৱা চ' মোৰ বিৰাট ভাল লাগে আৰু মই আশা কৰোঁ যে মোৰ চেনেলটো এনেকেই গ্ৰ' কৰি থাকক এনেকেই আপোনালোকে ভাল পাই থাকক আৰু ময়ো আপোনালোকক সেনেধৰণেই ছাপৰ্ট কৰি গৈ থাকিম যিমানবিলাক নতুন ইউটিউবাৰ আছে মই বিচাৰোঁ আমি যদি চেনেল আৰম্ভ কৰিছোঁ আমি একেলগে আগবাঢ়ি যাব লাগে আৰু বহুতবোৰ মোৰ কণ্টেম্পৰেৰী ইউটিউবাৰে বহুত ভাল পাৰফৰ্ম কৰি আছে বহুত ভাল তেওঁলোকৰ চেনেলে পাৰফৰ্ম কৰি আছে আৰু মই বহুত বেছি হেপ্পী তেওঁলোকৰ কাৰণে জাষ্ট ছেকেণ্ড এটা ফোন আহিছে চ' মোৰ ফোন এটা আহি গৈছিলে মই সেয়ে কৈ আছিলোঁ যে মই মানে বহুত বেছি এই বস্তুটো এতিয়া ভাল লাগিব ধৰিছে আৰু মানুহে এতিয়া মানে চিনি পাব ধৰিছে বা অলপ হ'লেও মানে ছাবস্ক্ৰাইবাৰো বাঢ়িছে আৰু মই আশা কৰোঁ যে আপোনালোকে এনেকেই মোক মৰম দি থাকিব আৰু এনেকেই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব আৰু ভিডিঅ'জবিলাক মোৰ চাই ভাল পাব বা কি চাব বিচাৰিছে আপোনালোকে ছাজেষ্ট কৰিব মই তেনেকেই তেনেধৰণেই মই নিজকে ইম্প্ৰুভ কৰিব ট্ৰাই কৰি থাকিম আৰু আজি একচুৱেলি মই ভ্লগ নকৰোঁ কাৰণ আপোনালোকে দেখিছে মোৰ গাটো কেনেকুৱা কিন্তু এতিয়া এনেকুৱা হৈছে যে এদিনো যদি মই মানে ভিডিঅ' পোষ্ট নকৰোঁ মোৰ ভাল নালাগে মানে এনেকুৱা লাগে কিবা এটা যেন মানে কিবা এটা যেন নাই মানে নাইকিয়া নিচিনা লাগে চ' সেইকাৰণে মই এনেকেই ভিডিঅ'টো বনাওঁ এটা থেংকছ দিয়া নিচিনা ভিডিঅ' চব মোৰ যিমানখিনি মোৰ ছাবস্ক্ৰাইবাৰ হৈছে তেওঁলোকক এটা থেংকছ আৰু যিমানখিনি অডিয়েঞ্চ যিমানেই মোক চায় তেওঁলোকলৈ এটা ৰিকুৱেষ্ট যে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক যদি চাই ভাল পায় চ' আজি ভিডিঅ'টো ইমানেই বেছি নকৰোঁ মই আজি অলপমান মই ৰেষ্ট লৈ লওঁ আৰু তাৰপিছত কাইলৈৰ পৰা আকৌ ফুল ডে ব্লগিং কৰিম আৰু এনেকেই মোক মৰম দেখাই থাকিব বাই ফৰ নাও গাইজ